ঠাণ্ডা চাওক, আজি প্ৰায় এসপ্তাহমানৰ আগতে ৰাতিপুৱা শুই উঠি পেলাই 6টা বজাত বাহিৰলৈ ওলাবও মানে চিন্তা লাগে, ইমান বেছি কুঁৱলী পৰে, ইফালৰ পৰা চোতালৰ পৰা বাটলৈ মানুহ নেদেখি। কিন্তু আজি চাওক ৰাতিপুৱা 6টা বজাতে পথাৰখন ইমান ধুনীয়া মুকলি হৈ আছে, যদিও কুঁৱলীটো একেবাৰে নপৰাকৈও থকা নাই, পৰিছে কিন্তু মানে ইমান বেছিও নহয় আৰু ঠাণ্ডাটো ইমান পৰা নাই, যদিও কুঁৱলীটো পৰিছে। আৰু আজি প্ৰায় 1 সপ্তাহ 15 দিনমানৰ আগতে 9টামান বাজিলৈকে কুঁৱলী যেন নাইকিয়া নহয়, কিন্তু এতিয়া 9টামান বাজিলৈকে বহুত ধুনীয়া ৰ'দ ওলাই যায় গো। আৰু হেল্ল' এভৰিওৱান, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে যেন ভালে কুশলে আৰু সুস্থ আছে। আপোনালোক সকলোৱে ভালে কুশলে আছে নে নাই আজিৰ এই ভিডিঅ'টোৰ কমেণ্টত লিখিবচোন, আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ কোন কোন জেগাৰ পৰা চায় সেইটোও লিখিব। আৰু আজি ৰাতিপুৱাই আহিছোঁ পথাৰলৈ, এতিয়া ৰাতিপুৱা বাজিলে 6টা, এফালে তেওঁ গ'লেই, 2টা টিং লৈ পেলাই গ'ল, ওফালে পথাৰ পালেগৈ, আৰু ইমান ধুনীয়া লাগিছে মানে পৰিৱেশটো, অলপমান ইয়াতে ৰৈ দিব মন গৈছে। আৰু ভাবিলোঁ আজি ৰাতিপুৱা এটা ভিডিঅ' আৰম্ভ কৰোঁ, যদিও আজিৰ ভিডিঅ'টো আপোনালোকে এনেই সাধাৰণতে মই ঘৰুৱা কাম কাজ শ্বেয়াৰ কৰোঁ, লগতে তাৰ মাজতে যদি কেতিয়াবা পথাৰলৈ অহা হয় অলপমান পথাৰখন দেখুৱাওঁ, কিন্তু আজিৰ ভিডিঅ'টো অলপমান বেলেগ হ'ব। হয়তো আপোনালোকে টাইটেল বা থাম্বনেইল দেখি পেলাই গম পাইছে আজিৰ ভিডিঅ'টো কিহৰ ওপৰত হ'ব। আপোনালোকে বহুতেই আমাৰ পথাৰখন চাবলৈ ভাল পায় বা বহুতেই কয় যে পথাৰখন অলপমান বেছি বেছিকৈ দেখুৱাবচোন, সেয়ে ভাবিছোঁ যে আজি আপোনালোকক আমাৰ অকল পথাৰখনকেই দেখুৱাম। আজি আপোনালোকক মই কোনো ধৰণৰ ঘৰুৱা কাম কাজ শ্বেয়াৰ কৰা বা ঘৰ চোতাল সাৰা সেইবোৰ ভিডিঅ' নিদিওঁ, একমাত্ৰ আমাৰ পথাৰখনকে আপোনালোকক ভালকৈ দেখুৱাম। আৰু ওচৰতে ট্ৰেক্টৰ দি পেলাই হাল বোৱাই আছে, হয়তো অলপমান শব্দ আহিব, আপোনালোকে ইগনোৰ কৰে যাতে, কাৰণ সকলো পৰিৱেশে মিলাই মেলি আগবাঢ়ি যাব লাগিব, নহয়নে? আৰু বহুত ধুনীয়া আকাশখন, মানে ইমান ধুনীয়া লাগিছিলে, এতিয়া হয়তো পিকচাৰটো ভালকৈ ওলোৱা নাই, ভালকৈ মই আপোনালোকক দেখুৱালোৱে, ইমান ধুনীয়া লাগিছে আকাশখন সঁচাকৈ। ৰাতিপুৱা শুই উঠি আহিয়ে যদি এনেকুৱা পথাৰৰ পৰিৱেশ এটা পোৱা যায়, চবফালে সেউজীয়া গছ গছনিৰ লগতে ইমান ধুনীয়া ঠাণ্ডা পৰিৱেশ, আজিকালি মানে এনেকুৱা ঠাণ্ডা পৰিৱেশ নোপোৱাই হৈছে, ঘৰত থাকিলেও ধূলি বালি হাই হুলস্থুল, আৰু মানে ৰাতিপুৱা এনেকৈ যদি পথাৰলৈ আহি পেলাই দিনটোৰ কামবোৰৰ আৰম্ভণি কৰা যায়, বহুত বেছি দেহটোত যেন শক্তি এগালমান গোট খাইছে তেনেকুৱা নিচিনা লাগে। দিনটো ল'ৰাটোৰ লগত চিঞৰ বাখৰ, ঘৰৰ কাম, অলপমানো যেন ৰেষ্টে নাপাওঁ, তাৰ মাজতে এনেকৈ যদি 2-3 দিনৰ মূৰত যদি পথাৰৰ পৰিৱেশ এটা পোৱা যায় বহুত বেছি ভাল লাগে। এতিয়া যাওঁ পথাৰলৈ, আৰু ওচৰত ট্ৰেক্টৰৰ মাতটো অলপমান বেছিকৈ আহিছে, উপায় নাই, এতিয়া বলক গৈ থাকোঁ। মিঠালুৰ পুলিখিনি ইমান ধুনীয়াকৈ লহপহকৈ হৈছে চাওক, আৰু চাৰিওফালে জেউনা দি দিছে, কাৰণ ছাগলী আৰু গৰুৰ বহুত বেছি অত্যাচাৰ হয় সেয়ে। পথাৰ আহি পালোহি, আপোনালোক যিসকল ৰেগুলাৰ ভিউৱাৰ মোৰ আগৰ ভিডিঅ'বোৰ চাইছে তেওঁলোকে নিশ্চয় মোৰ জেগাখিনি দেখি পেলাই গম পাইছে। এইখিনি জেগাতে আগতে আছিলে তিয়ঁহ আৰু জাতিলাওৰ পুলি, মানে গোটেইবোৰ যিহেতু এতিয়া পুলিখিনি বুঢ়া হৈ গ'লগৈ, গোটেই পুলিবোৰ কাটি পেলাই আকৌ এতিয়া নতুনকৈ চাংখন মেৰামতি কৰিছিলে, এতিয়া তলত গোটেইবোৰ ট্ৰেক্টৰ দি পেলাই চহাই ইয়াত দিছে নতুন নতুনকৈ জিকা আৰু ভোলৰ পুলি। অলপমান মাটি হেনো সিদিনা ৰৈ গ'লগৈ পুলি ৰুবলৈ, ইয়াত পুলি অলপমান কমি গ'লগৈ, আকৌ সেয়া যোৱাকালি গুটি আনি পেলাই জীয়াই থৈ, মানে কি তিয়াই থৈ দিছে, আকৌ যেতিয়া পুলি বনাব তেতিয়া আকৌ সেইখিনি জেগাত ৰুই দিব। এতিয়া ইয়াত ভুল আৰু জিকাৰ পুলি আছিলে, এওঁ পানী দি আছে, সেইফালৰ পৰা জানৰ মানে এই পথাৰখনৰ সিফালে আমাৰ জানখন আছে, তাৰ পৰা পানী আনি আনি দি আছেহি। বহুত দিন আগতে এইফাললৈ অহা, যেতিয়া মই আহিছিলোঁ তেতিয়া মানে বাৰিষাৰ দিন আছিলে যে গোটেই জানখন পানীৰে ভৰি আছিলে, এতিয়া পানীখিনি শুকাই আহিলে, লগতে এইখিনিত এয়া মাটি দি দিলে চাওক, কাৰণ মানুহৰ অহা যোৱা অসুবিধা হৈ যায় যে এইফালে এয়া দীঘলে দীঘলে একেবাৰে বহুত তাত মেইন ৰাস্তা আছে যে তাৰলৈকে, আৰু আনফালে এনেকৈ চিধা গৈ পেলাই মেইন ৰাস্তাৰলৈকে আছে, সেই মাজতে এইখিনি মাটি দি দিলে যাতে মানুহৰ অহা যোৱা সুবিধা হয়। প্ৰথমতে তেওঁ অকলেই পুলিখিনিত পানী দি আছিলে, তাৰপাছতে মই ক'লোঁ যে তুমি মোক পানীখিনি কঢ়িয়াই দিয়া, মই বাকী থকা পুলিখিনিত দি দিওঁ, কাৰণ অকলেই দি থাকিলে দেৰি হৈ যাব, যিহেতু পুলিখিনিও সৰহ আৰু আমাৰ খেতিখিনি 2টা প্লটত আছে, এই এৰিয়াটোত আছে 1.5 বিঘা মাটি, তাৰে 1 কঠা মাটিত আছে মিঠালুৰ পুলিখিনি, বাকী যিখিনি মাটি ৰয় গোটেইখিনিতেই জিকা আলু ভোলৰ পুলি দিয়া গৈছে,
আৰু ওচৰৰে যিখন চাং দেখিছে মানে জাতিলাউৰ চাং সেইখন আমাৰ নহয়, যদিও জেউনাখনৰ ভিতৰতে আছে কিন্তু সেইখন আমাৰ নহয়, মানে ওচৰৰে খুৰাহঁতে খেতি কৰে। লগতে এই মাটিখিনি আমাৰ একেবাৰে নিজৰ নহয়, ইয়াৰ মানে বেলেগৰ মাটি হয়, তাৰ বিনিময়ত আমি যি খেতি কৰিছোঁ তাৰ বিনিময়ত আমি উচিত মূল্য দিওঁ আৰু এয়া লাগি আছোঁ কামত। সেইফাললৈ পানী দি হৈ গ'ল, এইখিনিতে মাত্ৰ দহটামান পুলি আছে এইখিনিতে, আৰু সেইখিনি জেগা যে সেইখিনিত পুলি ৰোৱা নহ'লে, কাৰণ পুলিখিনি কমি গ'লগৈ, সেইখিনি জেগাত পুলি ৰোৱা নহ'লে আকৌ পুলি বনাইছে, সেইখিনি পুলি হ'লে লগাই দিব। আৰু এইখিনিতে মাত্ৰ দহটামান পুলি আছে, এই দেখিছেনে এইকেইটা পুলিত পানী দিব আছে, পানী অলপমান কমিলে সেই তেওঁ আনিব গৈছে এটিং পানী। প্ৰত্যেকবাৰেই খেতি হোৱাৰ পাছত গৰুৱে আহি পুলিবোৰ নষ্ট কৰে, এফালে গোটেইফালে যিহেতু মুকলি জেগা সেয়ে এওঁ দেখিছেনে এবাৰ গোটেই ছাইডটো ৰাউণ্ড দি পেলাই জেউনা দিছে যাতে গৰুৱে নষ্ট কৰিব নোৱাৰে। এই প্ৰায় এসপ্তাহমানৰ পৰা মানুহ লগাই পেলাই এইবোৰ কামতে লাগি আছিলে, এতিয়া যোৱাকালি জেউনাকেইখন দি হৈছে আৰু গোটেই বাঁহ এইবোৰ কিনা। নহ'লে মানে কি, আপোনালোকক মই আগৰ ভিডিঅ' এটা দেখুৱাইছিলোঁ, ইমান হোৱা পুলিও গৰুৱে কি অৱস্থা কৰি পেলাই সেই উপায় নাপাই পেলাই জেউনা দি দিছে এবাৰ। মাজে বহুত বহুত পুলি কাটি কাটি দিছে ন, কিবাহে পোকে কাটিছে নেকি? আপোনালোকৰ মাজৰে বহুতেই মোক কমেণ্ট কৰি থাকে যে আপোনালোকৰ খেতিখিনি অলপমান সৰহ সৰহকৈ দেখুৱাবচোন বা, সেই ভাবিলোঁ আজিৰ ভিডিঅ'টো অলপমান বেলেগ ধৰণেৰে আপোনালোকলৈ আগবঢ়োৱাওঁ। আচলতে বৰ্তমান সময়ত বিশেষ তেনেকুৱা একোৱেই পাচলি নাই বুলিয়ে ক'ব পাৰি, যদিও লগাইছে নতুনকৈ বা আগৰ অলপমান পাচলি আছিলে সেইবোৰ প্ৰায় নাইকিয়াই হৈছে। তথাপিতো ভাবিলোঁ মই কেইবাটাও কমেণ্ট পাইছোঁ ইয়াৰ ওপৰত, তথাপিতো সেই ভাবিলোঁ আজি যিহেতু পথাৰলৈ আহিছোঁৱেই আপোনালোকক অলপমান আমাৰ পথাৰখন অলপমান বহলোৱাকৈ দেখুৱাওঁ, যদিও বিশেষ বুলিবলৈ একোৱেই দেখুৱাবলৈ নাই, তথাপিতো আপোনালোকে যিহেতু দেখুৱাবলৈ দি থাকে সেই ভাবিলোঁ যিখিনি আছে তাকে আপোনালোকক দেখুৱাওঁ, লগতে আমাৰ খেতিখিনিৰ লগত জড়িত কেইটামান কথা কওঁ। মানে আমাৰ টোটেল খেতিৰ মাটি বুলিবলৈ 7 বিঘা মাটিত খেতি কৰে, ইয়াৰে আপোনালোকক দেখুৱালোৱে 1.5 বিঘা সেয়া সেইফালে আছিলে আৰু আনফালে এইটো প্লটত অৰ্থাৎ এই মেচিনটো যে আছে ইয়াতে প্ৰায় 1 বিঘা আছে। এইখিনিত আমাৰ এইখিনিয়ে হৈছে আমাৰ নিজৰ মাটি আৰু সোঁফালে যিখন চাং আছে মানে যিখন জাতিলাও লগতে ওচৰতে বেঙেনা আৰু তিতাকেৰেলাৰ চাংখন দেখিছিলে সেইখন আমাৰ নিজৰ, আমাৰেই খেতি কিন্তু সেইখিনি মাটি আমাৰ নিজৰ নহয়, সেইখিনি মাটি বেলেগৰ হয়, কিন্তু তাৰ বিনিময়ত আমি যি খেতি কৰিছোঁ তাৰ বিনিময়ত আমি উচিত মূল্য দি পেলাই খেতি কৰোঁ। আৰু ওচৰতে আৰু অলপমান দ মানে সোঁফাললৈ অলপমান মাটি আছিলে যিখিনি মাটিত আমি ধানৰ খেতি কৰোঁ আৰু গোটেই এৰিয়াটোত আমাৰ আছে 7 বিঘা মাটি, যদিও নিজৰ মাটি বুলিবলৈ 1 বিঘাই আছে কিন্তু এই মাটিখিনি যে দেখিছে এইখিনি তিয়ঁহ লগাইছে এইখিনি আমাৰ নিজৰ মাটি, বাকী গোটেইবোৰেই বেলেগৰ মাটি হয়। আৰু আজিৰ পৰা 7 বছৰ আগতে অৰ্থাৎ মোক যেতিয়া আনিছিলে এওঁ তাৰ আগতে তেওঁৰ ইনকাম বুলিবলৈ একোৱেই নাছিলে, মানে আগতে বিভিন্ন কাম কৰিছিলে সেইবোৰ বাৰু আগৰ কথা আছিলে, কিন্তু যেতিয়া মোক আনিছিলে তাৰ আগত যিহেতু তেওঁৰ ইনকাম বুলিবলৈ একোৱেই নাছিলে, তেতিয়া তেওঁ মানে কি পকা মিস্ত্ৰীৰ যোগালি কৰিছিলে সেই সময়খিনিত, আৰু তাৰ আগত আৰু বিভিন্ন ধৰণৰ কিবাকিবি কাম কৰিছিলে, মানে মেডিচিনৰ ব্যৱসায় কৰিছিলে, বাৰু সেইবোৰ অতীত আছিলে কিন্তু মোক অনাৰ আগমুহূৰ্তত যেতিয়া তেওঁৰ ইনকাম বুলিবলৈ একোৱেই নাছিলে আৰু পকা মিস্ত্ৰীৰ যোগালি কৰি পেলাই এবাৰ 1200 টকা ৰাহি কৰিছিলে আৰু সেই 1200 টকাৰে খেতিৰ আৰম্ভণি কৰিছিলে। প্ৰথমতে নিজৰ মাটিখিনি মানে আছিলে কিন্তু তথাপিতো বেলেগৰ মাটি অলপমান আধি চুক্তি তেনেকৈ লৈ পেলাই খেতিৰ আৰম্ভণি কৰিছিলে আৰু লাহে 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 এতিয়া খেতিখিনি অলপমান বহলোৱালে। প্ৰথমতে তেওঁৰ হাতত একোৱেই নাছিলে, মানে খেতি কৰিবলৈ যিমানখিনি মানুহৰ সঁজুলিৰ প্ৰয়োজন হয় এখন কোৰ এখন খন্তি মানে এ টু জেড ট্ৰেক্টৰ হাল সেইবোৰটোতো দূৰৰেই কথা, একেবাৰে শূন্যৰ পৰা তেওঁ খেতিৰ আৰম্ভণি কৰিছিলে। আনৰ পৰা হয়তো খন্তি এখন প্ৰথম অৱস্থাত খুজি আনিবলগীয়া হৈছিলে, হয়তো এবেলাৰ বাবে দিছিলে বা কেতিয়াবা যদি সেই বস্তুখন মানে কিবা কাৰণত আকৌ বেয়া হ'ব বুলি মানুহে হয়তো দিয়া নাছিলে বা কথা শুনিবলগীয়া হৈছিলে, তথাপিতো তেওঁ খেতি মানে তেতিয়াৰ পৰা বাদ দিয়া নাছিলে। মই আপোনালোকক ক'লোৱেই মাত্ৰ 1200 টকা হাতত লৈ পেলাই, মানে যেতিয়া তেওঁ পকা মিস্ত্ৰীৰ যোগালি কৰি আছিলে তেতিয়া ঘৰখনো চলাব লাগে, লগতে মাটোতো তেতিয়া ইনকাম বুলিবলৈ মায়ে, মই আপোনালোকক আগতেও কৈছোঁ এখন অংগনবাদী স্কুলত কাম কৰে কিন্তু মায়ে যিটো দৰমহা পায় সঁচা কথা ক'ব গ'লে মানে বৰ বাবুৰ মানে ডাঙৰ ডাঙৰ মানুহৰ যে সেইবোৰ মানুহৰ এসাঁজ ভাতৰো মানে মূল্য নহয় সেই যিটো দৰমহা। তেওঁ অকলেই এখন ঘৰ চম্ভালাৰ লগতে আকৌ তাৰ পৰা
ডেইলিটো কামো নাপায় তেতিয়া সেইখিনি অৱস্থা সেইখিনি সময়ত ডেইলি কামো নাপায়। তেনেকৈ মানে পইচা গোটাই গোটাই 1200 টকা হাতত লৈ পেলাই এই খেতিখিনিৰ আৰম্ভণি কৰিছিলে। একোৱেই নাছিলে, একেবাৰে শূন্য, এখন মানে খন্তিখনৰ পৰা কোৰখনৰ পৰা প্ৰতিটো এ টু জেড স্পেয়াৰ মেচিনৰ পৰা খেতি কৰিবলৈ কিমানখিনি মানুহৰ সঁজুলি লাগে একোৱেই নাছিলে। মাত্ৰ নিজৰ ধৈৰ্য আৰু নিজৰ কষ্টৰ ফলত লাহে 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 আজি এয়া আৰু প্ৰথম অৱস্থাত যে তেওঁ খেতি কৰিছিলে নিজৰ মাটিত খেতি কৰা নাছিলে, বেলেগৰ মাটি, তেতিয়া আমাৰ সেই মাটিখিনি আমাৰ মানে কি স্থায়ী হোৱা নাছিলে, সেয়ে বেলেগৰ মাটিয়ে লজত লৈ পেলাই খেতি কৰিছিলে আৰু লাহে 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 আজি এইখিনি পৰ্যায় পাইছেহি। আৰু অৱশ্যে এতিয়া যদি ভাল ইনকাম হয় মানে কি পাচলি ভালকৈ ওলায় তেতিয়াহ'লে প্ৰায় ডেইলি 2500-3000 তেনেকুৱা মানে কি পইচা আহে, কিন্তু তাৰ বিনিময়তো আকৌ খৰচ আছে, কাৰণ খেতি কৰিবলৈ লগা হ'লে কিমানবোৰ বস্তু লাগে। এই চাংখন যে দিছে তাৰ বিনিময়ত বাঁহ দিবলগীয়া হৈছে ওপৰত, আৰু বাঁহখিনিও সেই বেলেগৰ পৰা কিনি আনিবলগীয়া হয়, বা মেডিচিনৰ পৰা আদি কৰি কিমান যে বস্তু লাগে গোটেইবোৰ মানে কিনাই যিহেতু হয়, তেনেকৈ তথাপিতো যিহেতু নিজৰ এটা মানে কি ইচ্ছা আছিলে, আৰু অৱশ্যে কোনেও নিবিচাৰে বৰ্তমান সময়ত ইমান কষ্ট কৰি পেলাই জীয়াই থকাটো, কিন্তু নিজৰ অভাৱ বা পেটৰ তাৰণা বুলি ক'ব পাৰি সংসাৰখনটো আগবঢ়াই নিবই লাগিব। সেয়ে এনেকৈ খেতি কৰি পেলাই আমাৰ মানে কি খেতিখিনি আগবঢ়াই আনি পেলাই এইখিনি পৰ্যায় পাইছেহি। এতিয়া এয়া এইখিনি হৈছে যোগিনী, এয়া এইখিনিও লাষ্ট পৰ্যায় পাইছেহি। এতিয়া এইখিনি কেইদিনমানৰ পাছতে গছখিনি বুঢ়া হৈ যাব, এইখিনি উঠাই পেলাই আকৌ নতুন কিবা খেতি লগাব। লগতে বেঙেনাখিনিও প্ৰায় নাইকিয়া হৈ আহিছে, বেঙেনাখিনি এতিয়া নাই মানে কি গছবোৰ উঘালি দিবলগীয়া হৈছে, আৰু লগতে অলপমান সৰিয়হ কৰিছে, বেলেগৰ মাটিয়ে হয়, প্ৰায় 2 বিঘামান কৰিছে। এয়া এইখিনি নহয়, ইয়াৰ অলপমান সিফালৰখিনি আমাৰ, সেইখিনি উঠাবলগীয়া হৈ আছে। এবাৰ ভাবি আছোঁ যে আমি সৰিয়হখিনি ঘৰতে উঠাম, কাৰণ অলপমান অসুবিধা হৈ আছে পইচা পাতিৰ, সেয়ে ভাবি আছোঁ ঘৰতে সৰিয়হখিনি উঠাম আৰু আপোনালোকলৈ ধুনীয়াকৈ ভিডিঅ' এটা আগবঢ়োৱাম। আৰু বহুত কিছুমান কথাই কৈ দিলোঁ, নাজানো আপোনালোকে মোৰ কথাখিনি শুনি কেনেকুৱা পালে, তথাপিতো মানে আপোনালোকে বহুতেই যিহেতু আমাৰ খেতিখিনি অলপমান বহলভাৱে দেখুৱাব বিচাৰে, বহলোৱাকৈ চাব বিচাৰে, আচলতে বিশেষ একোৱেই নাই খেতিখিনিত, তথাপিতো আপোনালোকক দেখুৱালোঁ, লগতে কেইটামান কথাও ক'লোঁ, নাজানো আপোনালোকক মই কথাখিনি কিমান বুজাব পাৰিলোঁ। কিন্তু এটা কথা সঁচা যে এওঁৰ বহুত বেছি ইচ্ছা আছে ভালকৈ খেতি কৰাৰ। মোৰ দেউতাও সেই একেই শূন্যৰ পৰা আৰম্ভ কৰি পেলাই আজি বৰ্তমান সময়ত বেলেগৰেই মাটি 20 বিঘা মাটি তেনেকৈ লজত লৈ পেলাই খেতি কৰি আছে, কিন্তু দেউতাৰ নিচিনাকৈ এজন ভাল খেতিয়ক হোৱাৰ তেওঁ বহুত বেছি ইচ্ছা আছে। দুপৰীয়া সময়ত যে গৰমৰ দিন নিচিনা লগা হৈছে, যোৱাকালি বহুত বেছি গৰম লাগিছিলে, এতিয়া সেইফালে তেওঁ সেয়া পাচলি কঢ়িয়াই আছে, মানে লাওখিনি যে কাটিছিলে লাওখিনি ইয়াৰ পৰা আকৌ কান্ধত নি পেলাই সেই ৰাস্তাটো যে ৰাস্তাত নি থ'ব লাগিব, তেতিয়াহে স্কুটিত নিব পাৰিব, হয়তো জালুকুটি লৈ যাব চাগে পাচলি। আৰু যাওঁগৈ এতিয়া ঘৰলৈ, 7:30 বাজিলেই, ল'ৰাটো চাগে শুই উঠিলে, যাওঁ ঘৰৰ কামবোৰত লাগোগৈ, লগতে ল'ৰাটোকো স্কুল পঠিয়াব লাগিব, মা যাব স্কুল, আৰু দিনটোৰতো কামবোৰতো আছে, তাৰ বাহিৰেও আমাৰ ওচৰতে আজি ওচৰৰে মানে পেহীহঁতৰ ভোজ আছে, তালৈকেও যাব লাগিব। ভাবিছিলোঁ 1 গাল কাপোৰ ধুবলগীয়া আছিলে, কাপোৰবোৰ ধুম, লগতে ঘৰটো এপাক মুচিম, আৰু ভিডিঅ' এটাও এডিট কৰিবলগীয়া আছে পৰহিদিনাৰ ভিডিঅ'টো মানে কি এডিট কৰা হৈ আছে, ভইচ অভাৰটো দিলে আজি দিব পাৰিম। আজি মঙলবাৰ, মই এনেই সাধাৰণতে মঙলবাৰে ভিডিঅ' নিদিওঁ, কিন্তু চেষ্টা কৰিম দিবৰ বাবে, কাৰণ নিৰ্দিষ্টকৈতো কোনো ধৰণৰ কথা নাই যে মই দেওবাৰ বা বৃহস্পতিবাৰে দিব লাগিব, যিহেতু সময়ৰ মানে অভাৱ হয় সেয়ে চেষ্টা কৰোঁ দেওবাৰ আৰু বৃহস্পতিবাৰে দিবলৈকে, যিহেতু সপ্তাহত বাকীকেইদিনত তেনেকৈ দিয়া নহয়, তথাপিতো আজি চেষ্টা কৰিম ভিডিঅ' আগৰ ভিডিঅ'টো দিবলৈ, তেতিয়া মই এই ভিডিঅ'টো আকৌ সোনকালৰ ভিতৰত আগবঢ়াব লাগিব আপোনালোকলৈ। আৰু এতিয়া সেইফালে তেওঁ কামত লাগি আছে, মই যাওঁগৈ ঘৰলৈ, দিনটো বহুত কাম আছে, মানে কামৰ তালিকা বহুত বেছি দীঘলীয়া, বাৰু বাদ দিয়ক সেইবোৰ কথা, আৰু আজি ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ। বহুতেই জানিব বিচাৰে আমাৰ খেতিখিনি ভালকৈ চাব বিচাৰে, খেতিখিনি মানে বহুতেই কয় যে খেতিখিনি সৰহ সৰহকৈ দেখুৱাবলৈ দিয়ে, সেয়ে মই আপোনালোকক আজি আমাৰ খেতিখিনিকে ভালকৈ দেখুৱালোঁ আৰু কিছুমান কথা ক'লোঁ। নাজানো আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে, কি কৈছা, যাওঁগৈ ঘৰলৈ, আৰু নাজানো আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে, আশা কৰিলোঁ মোৰ এই সাধাৰণ ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিলে, যদি ভাল লাগিলে তেতিয়াহ'লে মোক মোৰ এই চেনেলটোক আগবঢ়াই নিয়াত আপোনালোকৰ সহায় আৰু সহযোগিতা পাম বুলি আশা কৰিলোঁ। আপোনালোকে জানেই আমাৰ এই খেতিখিনিৰ বাহিৰে আমাৰ উপাৰ্জনৰ পথ একোৱেই নাই বুলি ক'ব পাৰি, মায়ে যদিও এটা সৰু চাকৰি কৰে কিন্তু সেই চাকৰিটোৱে কোনো মানে
সঁচা কথা ক'ব গ'লে সেই মায়ে যিটো চাকৰি কৰে তাৰ পৰা যিটো মানে ইনকাম হয় ডাঙৰ মানুহৰ এসাঁজ ভাতৰো মানে খৰচ বুলি ভাতৰ খৰচ বুলিয়ে ক'ব পাৰি ইমান কম পইচা পায় আৰু এই খেতিখিনিৰ পৰাই আমি সংসাৰখন চলি আহিছোঁ আৰু আশীৰ্বাদ কৰিব ভালকৈ যাতে আমি আগন্তুক দিনবোৰত ভালকৈ ভালে থাকিব পাৰোঁ অভাৱবোৰ নাইকিয়া হয় আৰু যাওঁগৈ এতিয়া ঘৰলৈ আৰু আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ তেনে এটা সাধাৰণ ভিডিঅ' হ'ল যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোক মোৰ এই চেনেলটোক আগবঢ়াই নিয়াত আপোনালোকৰ সহায় আৰু সহযোগিতা পাম বুলি আশা কৰিলোঁ আগন্তুক এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈকে আহিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ বাই বাই আজিৰ ভিডিঅ'টোত কথাখিনি কওঁতে হয়তো অলপমান খেলি মেলি হৈছে আচলতে কথাখিনি কওঁতে বহুত বেছি মনটো বেয়া লাগিছিলে ইম'চনেল হৈ গৈছিলোঁ সেয়ে আপোনালোকে যেন বেয়া নাপায়